মই শিকাই মোৰ চেনেল অভিজ্ঞতাত আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ আগৰ ভিডিঅ'কেইটা চাইছে নিশ্চয় কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাবচোন ময়ো তেতিয়া উৎসাহ পাম আকৌ কৰিবৰ কাৰণে আৰু যি কি নহওক আজি মই এখন ডাইনিং টেবুলৰ কভাৰ কৰোঁ বুলি ভাবিছোঁ সাধাৰণতে বজাৰলৈ গ'লে একে ডিজাইনৰে কভাৰবিলাক পোৱা যায় গতিকে ভাবিলোঁ এবাৰ মই নিজৰ মনৰ পচন্দৰে এখন কভাৰ বনাওঁ নেকি সেইকাৰণে এখন কভাৰ বনাবলৈ আৰম্ভ টেবুল ক্লথখন কৰিবৰ কাৰণে মই ফলাউল ব্যৱহাৰ কৰিছোঁ মই প্ৰায় 500 গ্ৰাম নীলা নেভি ব্লু ফলাউল আনিছোঁ বগা আৰু ৰঙা 150 গ্ৰামকৈ 300 গ্ৰাম আনিছোঁ এতিয়া মই এই নীলা দি পেলাইয়ে টেবুল ক্লথখন ষ্টাৰ্ট কৰিছোঁ এয়া আপোনাৰ প্ৰথমতে চেইন এডাল টানি লৈছোঁ চেইনডাল টেবুলখন যিহেতু ডাঙৰ অকণমান গতিকে প্ৰায় মই 3 হাতমান দীঘলকৈ এই চেইনডাল টানিব লাগিব গতিকে এই চেইনডাল মই প্ৰথমতে নীলা দিয়ে মই প্ৰথম লাইনটো চেইনডাল টনাৰ পিছত দ্বিতীয় শলাটো মই তেনেকৈয়ে কৰি ল'লোঁ কৰি লৈ এতিয়া মই এটা ডিজাইন দিবলৈ আৰম্ভ কৰিছোঁ 6টা ঘৰ এৰি এৰি মই ঘৰটোৰ ডিজাইনটো তুলিম এয়া এই 6টা ঘৰ এৰি মই 6 নম্বৰ ঘৰটোত এই শলাডাল ভৰাই একেলগে 6টা ঘৰ কৰিম চাব আপোনালোকে 1, 2, 3 একেটা ঘৰতে মই ভৰাই আছোঁ কিন্তু 4, 5, 6 ভৰাই দুডাল মই চেইন টানিম 2, 2ডাল টানি আকৌ 6টা ঘৰ এৰি পেলাই মই কৰিম 1, 2, 3, 4, 5 এই 6টা ঘৰ এৰি আকৌ ইয়াত ভৰাই পেলাই মই আকৌ এবাৰ 6টা ঘৰ কৰিম একেটা ঘৰতে এয়া চাওক মোৰ ডিজাইনটো আৰম্ভ হৈছে মই এনেকৈ 10 লাইন কৰিম নেভি ব্লুটো 10 লাইন কৰিম তাৰপিছতে বগা 2 লাইন ৰঙা 1 লাইন বগা 2 লাইন আকৌ 10 লাইন নেভি ব্লু এনেকৈ কৰি টেবুল ক্লথখন শেষ কৰিম এয়া চাওক মোৰ টেবুল ক্লথখন প্ৰায় শেষ হ'বৰ হৈছে এই বগাটোৰ পিছত মই আৰু মাত্ৰ 10 লাইন নীলা কৰিম কৰাৰ পিছত বগাটো দি পেলাই সামৰণি মাৰিম চাওক মোৰ টেবুল ক্লথ হৈ গ'ল মই এতিয়া আপোনালোকক টেবুলত পাৰি দেখুৱাম কেনেকুৱা হয় দেখ ক'ব